জানিব পাৰিছোঁ যে সম্প্ৰতি সমগ্ৰ বিশ্বতে কৰোণাক্ৰান্তৰ জৰ্জৰিত হোৱাকালতে শান্তনু কৌশিক বৰুৱাৰ সম্পাদনাত আৰু সঞ্জীৱন প্ৰকাশনৰ উদ্যোগত পাঁচটা খণ্ডত সংক্ষিপ্ত অসম বিশ্বকোষ নামেৰে এখন বিশ্বকোষ প্ৰকাশ পাব। ইয়াৰ প্ৰথমটো খণ্ড অতি সোনকালে ৰাইজৰ মাজলৈ আহি আছে। ই এক অতি সুন্দৰ খবৰ। ইয়াৰ দ্বাৰা অসমৰ বিভিন্ন তথ্য লাভ কৰিব পৰা যাব। বিশ্বকোষখনৰ যোগেদি অসমৰ বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ বিষয়সমূহৰ লগতে কাৰ্বি জনগোষ্ঠীৰ ভাষা সাহিত্য সন্দৰ্ভতো বহুখিনি সমল লাভ কৰিব। আমি বিশ্বকোষ প্ৰকল্পৰ সৈতে জড়িত পৰিয়ালবৰ্গৰ সুস্বাস্থ্য কামনা কৰি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কাৰ্ডন।